নমস্কাৰ মই অংকিতাই আপোনালোক সকলোকে আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ একি ক্ৰিয়েচনছত পুনৰবাৰ স্বাগতম জনাইছো আজি আপোনালোকলৈ লৈ আহিছো আন এটি খুবেই টেষ্টি আৰু নতুন ৰেচিপি আজিৰ ৰেচিপিটো হ'ল চিকেন দ পিয়াজা কেনেকৈনো আমি অতি সহজতে আৰু টেষ্টিকৈ চিকেন বনাব পাৰো আজি আপোনালোকক দেখুৱাম এই ভিডিঅ'টোৰ জৰিয়তে আশা কৰিছো আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব কেনেকুৱা পায় কমেন্ট সেকশনত কমেন্ট কৰি নিশ্চয় জনাব গতিকে আহকচোন আৰম্ভ কৰো চিকেন দ পিয়াজা বনাবলৈ প্ৰথমতে আমাক লাগিব চিকেন ইয়াত মই আধা কেজি লোকেল চিকেন লৈছো মাংসৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে তাৰ পিছত ইয়াত মই লৈছো 3টা পিয়াজ 2টা বিলাহী 12 ফুটামান নহৰু অলপ আদা টুকুৰা আৰু 4টা কেঁচা জলকীয়া লৈছো জলকীয়াৰ পৰিমাণ আপুনি সোৱাদ অনুসৰি ল'ব পাৰে পিয়াজ 3টা এই ধৰণে মিহিকৈ কাটি লৈছো আদা আৰু নহৰুখিনি পেষ্ট বনাই লৈছো আৰু আমাক লাগিব অলপ ডালচিনি 2টা ইলাচি 4টা লং লগতে বিলাহী 2টা মই গ্ৰাইণ্ড কৰি লৈ পেষ্ট বনাই লৈছো আৰু লাগিব 1 কাপ দৈ মাংসখিনি মই ভালদৰে ধুই লৈছো এতিয়া প্ৰথমতে মাংসখিনি আমি মেৰিনেট কৰি ল'ব লাগিব গতিকে ইয়াত আমি দিব লাগিব এচামুচ নিমখ এচামুচ হালধি গুৰি সৰু চামুচেৰে এচামুচ ৰঙা জলকীয়া গুৰি দিছো আৰু দিছো ডাঙৰ চামুচেৰে 3 চামুচ দৈ আৰু লগতে দিছো অলপ আদা নহৰু পেষ্ট এই গুটেইখিনি এতিয়া ভালদৰে সানি লম ভালকৈ সানি ল'ব লাগিব আৰু মেৰিনেচনৰ কাৰণে এইখিনি আধা ঘণ্টা সময় থৈ দিব লাগিব মাংসখিনি সানি লোৱা হৈ গৈছে গতিকে এইখিনি এতিয়া আধা ঘণ্টা সময় এনেকৈ ঢাকি থৈ দিম তাৰ পিছত আহক নেক্সট প্ৰসেছলৈ আগবাঢ়ো এতিয়া গৰম কেৰাহী এটাত জোখমতে তেল দি দিছো তেলৰ পৰিমাণটো বহু বেছিকৈও দিব নালাগে তেলৰ লগতে আৰু ইয়াত মই দিছো 2 চামুচ ঘি আপুনি পছন্দমতে অকল ঘি বা অকল তেল ব্যৱহাৰ কৰিব পাৰে ঘি অলপ দিলে সোৱাদটো ভাল হয় তেল আৰু ঘিখিনি গৰম হৈ গৈছে ফুৰণত দিছো অলপ গোটা জিৰা লগতে দিছো ইলাচি লং আৰু ডালচিনি এইখিনি অলপ ভাজি লোৱাৰ পিছত ইয়াত এতিয়া দিছো কাটি লোৱা 3টা পিয়াজ আৰু 2টা কেঁচা জলকীয়া আদা নহৰু পেষ্টখিনিও একেলগে দি দিছো কেঁচা জলকীয়াখিনি আপুনি বিচাৰিলে পেষ্ট বনাই ল'ব পাৰে অথবা এনেকৈ কাটি দিব পাৰে এই গুটেইখিনি এতিয়া অলপ ৰঙচুৱা পৰালৈকে লো মিডিয়াম জুইত ৰাখি অলপ সময় ভাজি লম এইখিনি ভজা হৈছে ইয়াত এতিয়া বিলাহীৰ পেষ্টখিনি দি দিম বিলাহীৰ পেষ্টখিনি দি দিয়াৰ পিছত আকৌ এবাৰ ভালকৈ এইখিনি ভাজি লম জুইটো মিডিয়ামত ৰাখিব এই মছলাখিনি ভালকৈ ভাজিব লাগে যেন কেঁচা ভাৱ নাথাকে এইখিনি ভালকৈ ভজা হৈছে তাৰ পিছত ইয়াত মই দিছো 2 চামুচ ধনিয়া গুৰি আৰু সৰু চামুচেৰে এচামুচ জালুকৰ গুৰি দিছো এইবাৰ দিছো আধা চামুচ হালধি গুৰি আৰু অলপ ৰঙা জলকীয়া গুৰি হালধি গুৰি আৰু ৰঙা জলকীয়া গুৰি আগতো অলপ দিছিলো মেৰিনেচনত অলপ দিছিলো গতিকে ইয়াত কম পৰিমাণত দি দিছো এই গুটেইখিনি মছলা আমাৰ ভালকৈ ভজা হৈ গৈছে ইয়াত শেষত এতিয়া দিব লাগিব আধা কাপ দৈ দৈখিনি দি পেলাই ভালকৈ আকৌ এবাৰ মিহলি কৰি লম মাংসখিনি মেৰিনেট কৰোঁতে নিমখ এচামুচ দিছো গতিকে ইয়াত আৰু অলপ সামান্য পৰিমাণত নিমখ দি দিছো নিমখৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি দি দিব ইয়াত এতিয়া মেৰিনেট কৰি লোৱা মাংসখিনি দি দিছো মছলাৰ সৈতে মাংসখিনি ভালদৰে মিহলি কৰি ল'ম জুইটো মিডিয়ামতে ৰাখিব লো মিডিয়াম জুইত ৰাখি আমি এইখিনি বনাব লাগিব মাংসখিনি দি পেলাই লগে লগে পানী দি নিদিব এইখিনি অলপ ভাজি ল'ম আৰু ঢাকনিৰে ঢাকি দিম ঢাকি দিলে সোনকালে সিজিব আৰু মাংসৰ পৰা পানীখিনি ওলাই আহিব অলপ সময় ঢাকি দিয়াৰ পিছত এয়া চাওক বহুখিনি পানী ওলাইছে এনেকৈ মাংসৰ পৰা পানীখিনি নিজে নিজে ওলাই মাংসখিনি সিজিব মাজে মাজে মাংসখিনি হেতাৰে অলপ লৰাই দিব আৰু মিডিয়াম জুইত ৰাখি ঢাকনিৰে ঢাকি দিব
এই ধৰণে এবাৰ হ'লেও আপুনি মাংস ৰান্ধি চাব, আপুনি নিশ্চয় বহুত বেছি ভাল পাব। পানীখিনিও শুকাইছে, আপুনি নিশ্চয় দেখিবলৈ পাইছে। মাংসখিনি প্ৰায় সিজিছে। এতিয়া ঢাকনি নিদিয়াকৈ অলপ মাংসখিনি খোলাকৈ ভাজি ল'ম। এতিয়া ইয়াত মই দিছোঁ সৰু চামুচেৰে আধা চামুচ গৰম মছলা গুড়ি আৰু দিছোঁ 1 কাপ পানী। এই ৰেচিপিটোত আমি বহু বেছি পানী দিব নালাগে, যিহেতুকে জোল নকৰোঁ, গতিকে পানীৰ পৰিমাণটো একেবাৰে কমকৈ দিব লাগিব। শেষত আমাক লাগিব আৰু 2টা মিডিয়াম সাইজৰ পিঁয়াজ। পিঁয়াজ দুটা মই এই ধৰণে কিউবছত কাটি লৈছোঁ। এনেকৈ কাটি লোৱা পিঁয়াজখিনি এতিয়া মাংসত দি দিম আৰু 2টা কেঁচা জলকীয়া মাজেৰে ফালি দিছোঁ আৰু দিছোঁ অলপ সৰুকৈ কাটি লোৱা ধনিয়া পাত। এই ৰেচিপিটোৰ এইটো এটা স্পেচিয়েলিটি হয় যে পিঁয়াজখিনি এই ধৰণে কাটি লৈ আমি শেষত দিব লাগে, তেতিয়া ধুনীয়া সোৱাদ হয়। কম জুইত ৰাখি এইখিনি সিজিবলৈ দিব। শেষত আমি আৰু এটা ইনগ্ৰেডিয়েণ্ট দিব লাগিব, সেয়া হৈছে নেমু টেঙাৰ ৰস এচামুচ। এয়া চাওক পিঁয়াজখিনি ধুনীয়াকৈ সিজিছে। এই ধৰণে চিকেন দ পিয়াজা বনাই আপুনি ৰুটিৰ লগত বা ভাতৰ লগত খাব পাৰে। এই চিকেন ৰেচিপিটো স্পেচিয়েলি ৰুটি, পৰঠা, লুচি, পুৰি আদিৰ লগত খাই বেছি ভাল লাগে। খাবলৈ বহুত টেষ্টি হয়। গতিকে এয়া চাওক টেষ্টি চিকেন দ পিয়াজা আমাৰ ৰেডি হৈ গ'ল। কেনেকুৱা পালে আজিৰ এই ৰেচিপিটো? আশা কৰিছোঁ আপোনালোকে ভাল পালে। এই ধৰণে যদি আপুনি কেতিয়াও ৰান্ধি খোৱা নাই তেতিয়াহ'লে এবাৰ হ'লেও ট্ৰাই কৰি চাব। আজিলৈ ইমানেই। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকৰ ধুনীয়া ধুনীয়া মৰম ভৰা কমেণ্টছবোৰ দি থাকিব, লগতে ভিডিঅ'বোৰ চাই থাকিব। আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম। তেতিয়ালৈকে সকলোৱে সুস্থ থাকক, সুখত থাকক, হাঁহি থাকক। বাই বাই।